কোন আছে কোন আছিলে কোম্পানী জানিব কোম্পানী কি আছে কেনেকে কি হৈছিল দাদা মই এফালৰ পৰা আহি আছো হয় আৰু এইফালৰ পৰা এওঁ মানে গাড়ী এফালে আহি আছে লাইন হৈ পেলাই এওঁ অভাৰটেক কৰিছে গাড়ী কোন হয় উবেৰখন উবেৰখন অভাৰটেক কৰিছে হয় কাৰোবাৰ ক্ষতি হৈছে নেকি অলপ ইয়াত বাকী পিছফালে মানুহ এজনী গেছ ওলাইছে।